চাব আজি অন্য দিনটোৰ ভিডিঅ'টো অলপ বেলেগ হ'ব লাগে কাৰণ আজি ভিডিঅ'টো মানে অলপ ইউনিক টাইপৰ ভিডিঅ' আপোনালোকে দেখাব চেষ্টা কৰি আছোঁ কাৰণ আমাৰ আমাৰ কাষতে থকা ফটোৰ পৰা গাঁও এই ফটোৰ পৰা গাঁৱত মই আমি গৈ আছোঁ আৰু কিয় গৈ আছোঁ কি কাৰণত গৈ আছোঁ এই সকলো দেখাম আপোনালোকৰ ওচৰত ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মই এটা যদি আপোনালোকৰ ভিডিঅ'টো প্ৰথমবাৰ আহিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ ছছক্ৰাই কৰিব নাপাহৰিব তেতিয়াহ'লে বলক বল ভিডিঅ'টো আমি মানে ফাইনেলি আমি আহি পালোঁ আমি ফটোগ্ৰিফাৰ ফটোগ্ৰিফাৰ যিখন ঘৰলৈ আহিছোঁ এই ঘৰৰ সন্মুখত আছোঁ আৰু এইখনেখন সেইখন ঘৰ মানে এতিয়া আমি ভিতৰত সোমাই গৈ আছোঁ এতিয়া আমি সোমাই যাম ভিতৰত আৰু দৰ্জাখন চাব আপুনি এই চাওক আহ ইউনিক ইউনিক মানে বেলেগ ধৰণৰ দৰ্জা দেই আৰু এইটো এনেকৈ টানি দিলে এনেকৈ মাৰা খাই যাব আৰু ইয়াৰ হ'ল ঘৰখন আহি পালোঁ আমি ঘৰখন অলপমান কৰি দেখাই চাওঁ চ'জ আপোনালোকক যিটো বস্তু দেখাব আহিছিলে সেইটো এতিয়া আপোনালোকে দেখাই আছোঁ ইয়াৰ চব পথাৰৰ মাজত আমি আহি গৈছোঁ আৰু এইখনে হ'ল সেইখন ট্ৰেক্টাৰ মানে যিখন নিজে পেলনীয়া সামগ্ৰী বনোৱা হৈছিলে এই ট্ৰেক্টৰখন আৰু আপোনালোকক দেখাই আছে এতিয়া কি কি সামগ্ৰী ব্যৱহাৰ কৰা হৈছে আৰু কি কি সিহঁতে কিমান খৰচ হৈছে সকলো আপোনালোকক দেখাব চেষ্টা কৰিছে আহক চুল ফেন এতিয়া আমি ট্ৰেক্টাৰখন ষ্টাৰ্ট দি কিনে হাল মাৰি থ'ম আৰু অসুবিধাজনক হয় নে নহয় আপোনালোককো দেখাব চেষ্টা কৰিম আৰু যদি কাৰোপৰা লাগে তেতিয়া আপুনি যোগাযোগ কৰিব পাৰিব অতি কম দাম মূল্যত আপোনালোকে পাব ইয়াৰ এতিয়া হালমাৰী আছে এতিয়া বস্তুৰ পৰা এইখিনি হ'ল হাতেৰে বনোৱা খেলনীয়া সামগ্ৰী বনোৱা এখন আপোনাক সপোন নামটো জনাবচোন হয় নমস্কাৰ মোৰ নাম শ্ৰীকৰণাকান্ত সূত্ৰধৰ হয় গাঁও পতৰিপৰা হয় জিলা গোৱাৰ পৰা হয় চাৰ্কেল মাটিয়া হয় থানা মৰ্ণি হয় পদ হপি চাৰিমৰাই নমস্কাৰ ট্ৰেক্টৰখন বনাব কেনেকৈ ভাব আহিল মানে কথাটো এনেকুৱা ধৰণৰ যে অলপমান মাটি আছে মোৰ এইটো যেনিবা এইটোৱেই মাটি এতিয়া ট্ৰেক্টৰ বেলেগৰ আনিব লগা হ'লেও সহজে পোৱা নাযায় পোৱাৰ লগে লগে পোৱা নাযায় টাইমত পোৱা নাযায় তো এনেকৈ ইউটিউবতো মই চালোঁ বহুত কিবা কিবি চালোঁ চাই কিনে অলপ মাথা খেলি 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 এইটো মেচিনটো পানী মেচিনটো এইটো ডিজেল চালিটো পানী মেচিন এইটো মানে এনেকৈ মাথা মাৰি মাৰি মানে আজি এটা কালি এটা এনেকৈ কৰি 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 মই ট্ৰেক্টৰখন ইমান দূৰ আগবাঢ়ালোঁ মানে নিৰ্মাণ কৰিলে হয় হয় এইটো ট্ৰেক্টৰ নিৰ্মাণ কৰোঁতে কিমান টকা খৰচ হৈছে আপোনাৰ এনে বেছি হোৱা নাই এনে চাব গ'লে আমাৰ কাৰণে বহুত মেচিনটোৱেই মেইন পোন্ধৰ হাজাৰ আৰু আঠ হাজাৰ তেইছ হাজাৰমান টকা গ'ল ইয়াত মানে এইখিনিটো তেইছ হাজাৰ টকা গ'ল আৰু ইয়াত তেইছ হাজাৰ হয় হয় কিমান দিন লাগিছে এইটো নিৰ্মাণ কৰাতে এনেতো নিৰ্মাণ কৰোঁতে মই এটা এটাকৈ কৰিছোঁতো মোটামুটি মোৰ তিনি চাৰি মাহ লাগি গৈছে এইটো বনাওঁতে আজি এটা কালি এটা এনে কোনোবা কোনোবা ৰাইজৰ মানুহে যিটো বিচাৰে এই ট্ৰেক্টৰখন বনাই ল'ব বিচাৰে তেতিয়াহ'লে আপুনি বনাই দিব নে নাই অঁ যদি শ্বেয়াৰ কৰে তেতিয়াহ'লে নিশ্চয় ময়ো দিম নিশ্চয় দিম বনাই দিম যদি বিচাৰে বেলেগে যদি বিচাৰে হয় কিমান টকা মানত দিব পাৰিব আপুনি মইতো এতিয়া কব গলে এটা গৰু দাম মানে 35000 টকা 35000 টকা যদি কোনোবাই দে তেতিয়া হলে মই ধুনিয়া বনাই কেনে ৰং চং লগাই টিপ টপ কে মানে দিম আৰু এতিয়া ইয়াতে নিশ্চয় অলপ মোটিভেশন কৰিব মানে ডেভেলপ কৰিব অ ডেভেলপ কৰিব মানে এইবিলাক জেনেকু আছে এটু ইপনে আহক এইবিলাক সেন কোভার লগাব লাগিব এটু সেন লগালে আপোনাৰ পানীটো মারিব পাৰিব বোকাত এটু

কিবা ক'ব মানে এই আপোনালোক আজি আমাৰ ফুটুৰিপাৰা গাঁৱত এই যিখন মানে নিজৰ উদ্ভাৱনী চিন্তাৰে ডিজেল চালিত মানে মেচিনৰ জৰিয়তে তেওঁ এটা সৰু মানে পাৱাৰ টিলাৰ নিৰ্মাণ কৰিছে তো ময়ো দেখি খুব মানে তেখেতক ধন্যবাদ দিছোঁ আৰু আপোনালোকে আজি আহিছে ইউটিউবত মানে আপোনালোকৰ চেনেলৰ জৰিয়তে প্ৰচাৰ কৰাৰ কাৰণে ৰাইজক জনোৱাৰ কাৰণে আপোনালোকলৈও বহুত বহুত ধন্যবাদ থাকিল আৰু মই আশা কৰি মানে ৰাখিছোঁ এই তেখেতে অৰ্থাৎ কৰোণাকান্ত সূত্ৰ ধৰি এই পাৱাৰ টিলাৰখন কিছু আৰু কিছু ডেভলপ কৰক যেতিয়া তেওঁ ডেভলপ কৰিব সেইটো নিশ্চয় বিভিন্ন গ্ৰাহকে মানে আরো অফার দিব যে মানে এই ট্রেক্টর মানে নির্মাণ কৰক মকো এখন লাগে মোক এখন লাগে বুলি নিশ্চয় যেতিয়া দেখিব আপনাদের চ্যানেলের জড়িয়ে তো এটা মানে বাণিজ্যিক ক্ষেত্ৰত এটা লাভালাভ হব আর যি যখন ব্যক্তির মানে টকা পয়সা মানে নাই বা মানে যিখিনি মধ্যবিত্ত লোক আছে টিলাৰ কিনিব খোঁজে বা ডাঙৰ ট্রেক্টর কিনিব খোঁজে কিন্তু টকা পয়সা মানে দাদাক ধন্যবাদ থাকিল আৰু দাদা এইখন গাঁৱৰে হয় আৰু দাদা আপুনি আপোনালোকে চিনিয়ে পায় আৰু এয়া আমি দেখাইছো দাদা ধৰি আছে আৰু তেওঁলোকে যিটো বনাইছে সম্পূৰ্ণ মানে পেলনীয়া সামগ্ৰী সম্পূৰ্ণ পেলনীয়া সামগ্ৰীয়ে বনোৱা হৈছে এইবিলাক আপোনালোকক দেখাইছে মই কি কি আৰু ইয়াতে বহুত উম বহুত মানে ডেভেলপ কৰিব লগা আছে কৰিব লাহে লাহে জাষ্ট টেষ্ট কৰি আছে ট্ৰেক্টৰখনত কি কি সুবিধা আছে এতিয়া এই ট্ৰেক্টৰখনত কিবা মই দিয়া সুবিধা আছে নেকি অ হয় নিশ্চয় হয় কি বস্তু ইউজ কৰিছে আপোনালোকক দেখাইছো এয়া চাওক পেটেল এইটো নাট আৰু স্ক্ৰু প্লেট এটা বাঁহ বাঁহৰ এটা টুকুৰা মানে এই বাঁহটো পেলনীয়া বাঁহে হয় আৰু এইবিলাক পেলনীয়া মানে যিবিলাক চাইকেলত ইউজ নহয় পেলাই দিয়া হয় এই পেলাই দিয়া সামগ্ৰীৰে এইবিলাক গোটেইখিনি বনোৱা হৈছে আৰু ধুনীয়াকৈ মৈটো দিব পাৰে আপোনালোকক দেখাইছোৱে চাওক মানে ইয়াত ফিটিং কৰি দিয়াৰ পিছত এইটো মানে কি ক'ম আৰু একে ধুনীয়াকৈ চলি যাই থাকিব আৰু এইটো মৈ ধুনীয়াকৈ দি মই দিয়া হ'ব এইটো কামৰাময় বুলি আমি কওঁ আপোনালোকে কি কয় নাজানো এইটো যেতিয়া যেনেকৈ আছে সেনেকৈ যদি দিয়ে এইটো কামৰাময় বুলি কওঁ আমি আৰু যদি এইটো ওলোটাকৈ ঘূৰাই দিয়ে তেতিয়াও দেখিছে আপোনালোকে এইটো চাইনাৰ মেচিনটোৰ চাইনাৰ হয় আৰু মডেলটো হ'ল জেট ওৱান চেভেন ফাইভ এফ হয় আৰু এইটো পাৱাৰ আছে থ্ৰী পইণ্ট ছিক্সটি এইট কে ডব্লিউ যিখন ঠাই ওলাইছো সেই ঠাইখন যিজনে আমাক মানে খবৰটো মানে যিজন দাদাৰ পৰা আমি জানিছিলোঁ দাদাৰ লগত আমি কথা পাতিম আৰু দাদাৰ এটা চেনেল আছে ইয়াত দাদা হয় দাদাৰ এটা চেনেল আছে দাদাৰ চেনেলৰ নামটো কৈ দিব আপোনাৰ এন আৰ এ এম এল ডিজিটেল ডট কিমিটেড হয় মোৰ এটা চেনেল মই ঠিক ভালকৈ বনাব নাজানো যদিও মই লাহে লাহে শিকি আছো হয় আৰু আপোনালোকেও নিশ্চয় শিকাব হয় হয় কিন্তু মই ভিডিঅ' ইতিমধ্যে ভালে কেটা মই ভিডিও আপলোড দিছো আপনালকে মোর এই চ্যানেল টু আর যদি ভাল পায় মোর ভিডিও বিলাক নিশ্চয় আপনালকে লাইক করিব শেয়ার কৰিব আর মোর এই চ্যানেল সকলে যদি আদরি লয় মই খু সুখী হ'ম আৰু এইখিনিকে মই এই আনন্দ চাংমাৰ জৰিয়তে মই অনুৰোধ জনাইছোঁ তেওঁৰ চেনেলটো মই ডিছক্ৰিপশ্যনত দি দিম আৰু যিজন দাদাই বনাইছিলে সেই দাদাৰ নাম্বাৰটো মই আপোনালোকৰ স্ক্ৰীণত দি দিম তেওঁলোকক আপোনালোকে যদি বনাব বিচাৰে তেতিয়া কণ্টেক্ট কৰি কিনে বনাব দিব পাৰিব বা কথা পাতি ল'ব পাৰিব কি কি সামগ্ৰী লাগে কিমান লাগে আপোনালোকে সকলো ডিটেইলছ তেওঁলোকৰ পৰা জানি ল'ব পাৰিব আমি নাম্বাৰটো আপোনালোকে যি কেইজন ভিঅ' চাৰে চাই আছে এই দাদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিব লাইক কৰি দিব এই দাদা যেনে আগুৱাই যায় আৰু আমাকো সহায় কৰিব আপোনালোকে আপোনালোকৰ সহায়ৰ কাৰণে আজি ইমান দূৰ আগবাঢ়িব পাৰিছোঁ চ' দাদাকো ধন্যবাদ দিছোঁ